তেওঁলোকে চুড়িদাৰ পিন্ধি ক্লাছ কৰি আছে যে তেওঁলোকে চাদৰ মেখেলা পিন্ধি পাঠদান কৰক আৰু সেই পৰিপ্ৰেক্ষিতত আমি অধ্যক্ষ মহোদয়ৰ লগত আলোচনা কৰিলোঁ। আকৌ পোচাক বিতৰ্ক, শিক্ষকক ড্ৰেছ কোডৰ জ্ঞান দিয়াত লাগিল শিক্ষাৰ্থী। চাদৰ মেখেলা পিন্ধে ভাল লাগিব সেনেকৈ জাজ কৈছিলোঁ। অধ্যাপিকাই চুড়িদাৰ পিন্ধাক লৈ গৰম কলেজ, অধ্যাপিকাক চাদৰ মেখেলা পিন্ধিবলৈ কোৱাৰ বাবে কলেজত লাগিল হুলস্থুল। পক্সো আইনৰ অধীনত ছাত্ৰৰ বিৰুদ্ধে গোচৰ তৰাৰ ভাবুকি অধ্যাপিকাৰ, থমকি দিছে আৰু, পাৰিলে মানে কেছ দিব আৰু কিন্তু দিয়া নাই আৰু। থুলমূলকৈ সেইখিনি কথা ক'লে, পস্কো আইনৰ কথা ক'লে, আমাক ছেক্সুৱেল হাৰাছমেণ্টৰ কথা ক'লে, আমি যদি তেওঁলোকক ফ'ৰ্চ কৰোঁ তেতিয়াহ'লে আমাৰ ওপৰত পস্কো আইন লগাব, ছেক্সুৱেল হাৰাছমেণ্টৰ কথা ক'ব। অধ্যাপিকাৰ বিৰুদ্ধে প্ৰতিবাদ মুখৰ শিক্ষাৰ্থী। এজ এ ষ্টুডেণ্ট আমি শিক্ষকৰ লগত আলোচনা কৰাটো আমাৰ এটা কৰ্তব্য, ইউনিয়ন হিচাপে আমাৰ আলোটো আমাৰ কামেই, আমাৰ কৰ্তব্য সেইটো। আমি আলোচনা কৰিবলৈ যাওঁতে আমাক ভিডিঅ' কৰিবলৈ মনে মানে ভিডিঅ' কৰ চুৰ কৰিবলৈ এইটো এটা চুক্তিকৰ একো কথাই নহয়। আমি মেমক বিশেষ নক'লোঁ, তেওঁৰ দুটা ভিডিঅ' আছে, এইটো যেতিয়ালৈ মীমাংকন হয় তেতিয়া চলিব। ছাত্ৰ অধ্যাপিকাৰ কাণ্ডক লৈ হতচকিত সকলো। এই ঘটনা ঘটিল পাটাচাৰ কুচিৰ নিৰ্মল হালৈ মহাবিদ্যালয়ত। পাঠদান বন্ধ কৰি মহাবিদ্যালয় শ্ৰেণীকোঠাত তলা লগালে ছাত্ৰ একতা সভা। পাঠদান বন্ধ হৈ আছে, পাঠদান বন্ধ কৰি দিয়া হৈছে, একদম সেইটো ক্ষেত্ৰত আমাৰ জি এছ এইটো যেতিয়ালৈ মীমাংকন হয় তেতিয়া চলিব। পাটাচাৰ কুচিৰ নিৰ্মল হালৈ মহাবিদ্যালয়ত ইতিহাস বিভাগত নতুনকৈ যোগদান কৰা এগৰাকী অধ্যাপিকাই চুৰিদাৰ পিন্ধি মহাবিদ্যালয়লৈ অহাৰ পাছতেই সূত্ৰপাত ঘটিছিল ঘটনাৰ। বিষয়টো অধ্যক্ষক অৱগত কৰি ছাত্ৰ একতা সভাই সাক্ষাৎ কৰে অধ্যাপিকাগৰাকী। পিছে চুৰিদাৰৰ সলনি চাদৰ মেখেলা পিন্ধিবলৈ অনুৰোধ জনোৱাৰ পাছতেই ছাত্ৰ একতা সভাৰ সদস্যক দুৰ্ব্যৱহাৰ কৰে অধ্যাপিকাগৰাকীয়ে। ছাত্ৰসকলৰ বিৰুদ্ধে নিৰ্যাতনৰ অভিযোগ তুলি পক্সৰ অধীনত গোচৰ তৰাৰো ভাবুকি দিলে অধ্যাপিকাই। আনহে নালাগে ছাত্ৰ একতা সভাৰ সাধাৰণ সম্পাদকৰ জাতিগত পৰিচয়ক লৈ বিৰূপ মন্তব্য কৰাৰ অভিযোগ অধ্যাপিকাগৰাকীৰ বিৰুদ্ধে। মেহমতে আমাক সাম্প্ৰদায়িক মন্তব্য আগবঢ়াইছে, আমাক চিল জাতিৰ হৈ মানে কৈছে যে আমাৰ সাধাৰণ সম্পাদকজন চিল হয়, সাধাৰণ সম্পাদকজনক কৈছে যে তুমি চিল হৈ তুমি মহাবিদ্যালয়ত কিয় হেৰি জি এছ হৈছ, তুমি পথাৰত যে খেতিয়ক কৰা, খেতিৰ কাম কৰা, এনেকুৱা মন্তব্য কৰিছে, যাৰ বাবে আমি বিৰোধিতা কৰিছোঁ। এই ঘটনাৰ পাছতে মঙলবাৰে মহাবিদ্যালয়খনত সৃষ্টি হ'ল উত্তপ্ত পৰিস্থিতি। জাতিগত পৰিচয় তুচ্ছতাচিল্য কৰাৰ লগতে চাদৰ মেখেলা পিন্ধিবলৈ অনুৰোধ জনোৱাত দুৰ্ব্যৱহাৰ কৰা অধ্যাপিকাক ক্ষমা খোজাৰ দাবী নিৰ্মল হালৈ মহাবিদ্যালয় শিক্ষাৰ্থী। অধ্যাপিকাগৰাকীয়ে ক্ষমা নোখোজা পৰ্যন্ত মহাবিদ্যালয় শ্ৰেণীকোঠা তলা বন্ধ কৰি ৰাখিব বুলি ক'লে ছাত্ৰ একতা সভাই। কি মীমাংকা হয়, প্ৰথম কথা আমাক ক্ষমা খুজিব লাগিব। যিটো কাপোৰৰ কথা কৈছে, এটা কথা ক'বলৈ গ'লে এইখন এখন আমাৰ গ্ৰাম্য অঞ্চলৰ মানে কি ঠাইৰ মহাবিদ্যালয়। এই মহাবিদ্যালয়খনত আপোনাৰ কাপোৰৰ কথা আহে, মেখেলা চাদৰ যোৰ শুৱনি হয়, ছেক্সুৱেলি আমি হাৰাছমেণ্ট কৰাৰ কথা কৈছে, আমি জাষ্ট কথাটো কৈছিলোঁ আৰু মেহতে আমাক ক্ষমা নোখোজালৈকে মহাবিদ্যালয়ত পাঠদান নহ'ব। ছাত্ৰ অধ্যাপিকাৰ এই বিবাদত এতিয়াও পিছে হস্তক্ষেপ কৰা নাই মহাবিদ্যালয় কৰ্তৃপক্ষই। বজালিৰ পৰা ধ্ৰুৱজ্যোতি তালুকদাৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।